মোক ক্ষমা কৰিব খুৰাদেউ। পুলিচ মানুহ যে, কেতিয়াবা মেজাজটো গৰম হৈ থাকিলে ব্যৱহাৰত অলপ হেৰ ফেৰ হয়েই। অ হ'ব দিয়া, নিজ মুখে ক'লা যে মনটো ভাল লাগি গ'ল। অ বাইদেউ, দাদাই সদায় খায় নেকি? ৰাতি এক পেক খায়, সেইটো গোটেই তেখেতক বৰ অন্যায় কৰি আছে দেহাটোত। আপুনি সহযোগ কৰিলে মই অহাৰ পিছত এৰাই দিম। পাৰিব আপুনি? অ বিয়াখন পাতিব নোৱাৰিলো, সেইটো মোৰ দুখ আছে। খুৰাৰ লগত কোনোবা আছিল? তাৰপিছত আৰু কি, বাৰে বাৰে মোক সুধি আছে লগৰ কেইজন কোন। আমাৰ কথা ক'লা নেকি? ক'লো। খালা খালা দেই, তুমি মোৰ মান ইজ্জত সখীয়নীৰ ওচৰত একেবাৰে শেষ কৰি পেলালা। এ তেৰিকা, তোমালোকৰ নামকেইটা ক'লো, কিন্তু বিশ্বাসেই নকৰেহে। ক'লো তাই বাৰে বাৰে মোক সুধি আছে, আপুনি সঁচা কথা কওকচোন, কোনে কোনে আহিছিল? চুতীয়া মাষ্টৰ আৰু হেড মাষ্টৰেতো গৰম পানী পিন্ধ নাখৈ, সঁচা কথা কওকচোন। তুমি কি ক'লা? কিডাল ক'ম, একেডাল কথাকে পেঙেনি আছে, খঙতে গুচি আহিলোঁ বাপাকে। এই আছোঁ, আমি ইমান ভাল ইমেজ এটা বদবাদ কৰি পেলাইছোঁ। এই একো বৰবাদ হোৱা নাই দোস্তি, তোমালোকৰ কথা গোঁসাইৰ মূৰ কাটি দিলেও বিশ্বাস নকৰে। মজা হৈছে, এটা কাম কৰা। কি কাম? কাল্পনিক নাম দুটা কৈ দিয়া, মানে ৰাংহাঙা বুলি কোৱা। হৰা বঢ়িয়া, আৰু এইটো কোন আহিছিল? তালুকদাৰ আহিছে বুলি কোৱা। তালুকদাৰ? হে তেৰি, কেৰাণী তালুকদাৰ যে এল ডি পাই ইউ ডিলৈ প্ৰমোশ্যন পালে, সেই তালুকদাৰ আৰু ৰংহাঙা আহিছে বুলি কৈ দিবা, মজা। হৰা দোস্তি দিয়া, তাত ইমান জ্বৰ ধৰে নেকি? চৰি চৰি চৰি, ওৰা ভাল মচলা দেই আহিলো। পামাই দিলো। ও খুৰী, মাষ্টাৰ দাদা আৰু হেডছাৰৰ কথা কৈছে হয় না? চুতীয়া মাষ্টৰৰ কথা মই নাজানো, কিন্তু হেডমাষ্টৰে যি নাখৈ সেইটো মই জানো। হেডছাৰৰ বাপাৰে মাষ্টাৰ দাদা কিন্তু নাখৈ, সেইটো কিন্তু মই জানো। তেতিয়াহ'লে কথা হ'ল হেডমাষ্টৰ আৰু চুতীয়া মাষ্টৰ নহয়, তেওঁ কোনোবা বেলেগ হ'ব পাৰে। সেই দুটা কোনি হ'লে? আপোনাৰ মৰাদুৰ কথা এতিয়া আপুনিহে জানব, মোৰ মৰাদুৰ কথা আলি মই জানলো হয়। তাকেইটোৱে চাচোন কাণ্ড, এক ৰাতি তিৰিটো ঘৰত নহতে কি উৎপাতখন কল্লা। এই হৈছি অ মদেহী মানুহ স্বভাৱ, সেই ধৰি আপিগেটাক অ গুৱাহাটীত থৈ পঢ়িছোঁ। সেইটো হয়, এনেকৈ মদ খাব নালাগে, ক'তোতো খায়ে মই জানো। অলপ চলপ নাখলি থাকবা নৰে বুলি মইতো পাৰ্মিশ্যন দিছোঁৱে। কথা হল মোক মিছা মাতব কিয়ে? মুঠিয়ে নালগে, আলি আখলা লগে দিবচোন, এনকে মিছা কথা কৈ থাকলে কথা হল না? মোৰ কথা ভাবি ভাবি প্ৰেচাৰ উঠি আছে জানা না, মোক কিয় মিছা মাতে? হব দক, বেছি চিন্তা কৰিব নালগে, আপুনি যে গা ধুই লওক। ঢুংৰ, এ পানী গৰম হবা দিছো, পানী বা গৰম হল না নাই, যাওঁ দে গাটো ধুইয়া। হাও ওৱা খুৰী, প্ৰেচাৰ উঠছি যদি ঠাণ্ডা পানী দি গা ধুব। খুৰীও আৰু আপনাক মই এজন সিনিয়র বন্ধু বলে ভাবো, আপনি মোক কি বলে ভাবে কখন? ও নয় কিছু মান কথা ফাসলা আবা লাগি ক। তোমাক মই জুনিয়র বান্ধবী বলে ভাবো, বন্ধুর মাজত ফাকি বুকা নসলে হয় না? এ না পায় না পায় না পায়, একদম বেয়া কথা। কি বয়া কথা এ, একেবারে বয়া কথা। আচ্ছা কালি রাতে আপনি কোক গেছিল নো? ও এজন বন্ধু হিসাবে উঠছো, আপনি এগারা কি বান্ধবী বলে ভাবি কখন? কালি কালি তোমার ঘরে আছো, কালি বারোটা অ তোমাক কৈছো না, অথনি 11:50 মই ঘৰ সোমাইছো, দেউতাৰো বুধে চাই গমে নাপায়, সেইটোৱে কথা আৰু। অ'কে, সঁচা কথা কৈছে আপুনি, ৰাতি 12টাত গেলি কওক থাকিল কওকচোন, ক'ত আপুনি ঘানি উলিয়াইছে? এ ৰাম, কি কথাবোৰ সুধি আছা তুমি? বন্ধু হিচাপে উঠছো কওক। এষাৰ কথা আছে বুইছা, অপ্ৰিয় হ'লেও সত্য কথা ক'বলৈ নাপায়। মানে? মোৰ সঁচা কথাষাৰ তোমাৰ কাৰণে অপ্ৰিয় হ'ব পাৰে, সেইকাৰণে মই মোৰ কথাষাৰ কোৱাৰ পৰা বিৰত থাকিলোঁ হওক। অকালতে বিহু লগালি আনাই হব। হব যা।
ঐ কি কলি তই কাৰ ককালত বিহু লাগিল কোনটো মানে ও স্যার কক যায় দুষ্টি ঘৰলে বুলি আহিছো ইতা নেগলিয়ে ভাল হ'ব নাকি ইয়বা ও খুৰি গোটা পাগলা উঠি আছে খঙুতে কিয় ও মণ্ডল খুৰা ৰাতি কোবা বন্ধু মাতি আনি মধু ৰাতটা পাতছি ইছৰা দুষ্টিয়ে ইমান বেয়া কাম কৰিছে অ ও খুৰি সোধাওঁতে মাষ্টাৰ দাদা আৰু আপোনাৰ নাম কৈছি অ তুমি হ'লগৈ নেকি মদ খালে ৰান্ধা আৰু তালুকদাৰে মানে কেৰাই তালুকদাৰে নাম হ'ল আমাৰ নাযাওঁৱে আজি ৰংহাং মাষ্টৰৰ তালুকদাৰ কাৰণ লগত খালো হৰি হৰি কাপাল খাবা লগ বিচৰি নাপলাক ৰংহেন মাষ্টৰ আৰু তালুকদাৰ কেৰাণী আপোনাৰ কোন দিনা লগ হে হেগলা মানুহৰ লগত খানা কি হিচাপে খালাক আৰু মদ কি হিচাপে খালাক হে অ মোৰ আই মই ভাবি একো তৎপনাই দক কি কথা কোৱা হে ৰংহাং মাষ্টৰ আৰু তালুকদাৰ কাৰণে মোৰ ভাল বন্ধু কিন্তু তেওঁলোকৰ লগত মানে যুগলৈ অকণমান লিমিটটো বাঢ়ি যায় কাৰণে সদ্যহতে বন্ধুত্ব কিছুদিনৰ কাৰণে স্থগিত ৰাখিছোঁ অ ইতা আৰু লিমিট বাৰবাক লগি লগ হৈ গেল হেই মোৰ গোটেই বঞ্চন বয়া হৈ গেল দক সঁচা এখন আজব দুনিয়া দেই সঁচাটো ক'লেও মিছা বুলি ভাবে মিছাটো ক'লেও মুহূৰ্ততে সঁচা বুলি ভাবে হে অন্তৰ্যামী তোমাৰে ল'ৰা ছোৱালী আমি এতিয়া মিছাটোত বিশ্বাস জন্মাইছা স্বামী কিবা খং উঠিব সেৱাটো নকৰিম ফুচটো কৰিবা তুমি ঐ কালি হবলা মণ্ডলৰ ঘৰতে থাকিলি তেতুগুৰিলৈকে খালি তোৰ হৈছে কি কচোন একো নাই অকণমান এনজয় কৰিলোঁ বাৰু এটা কথা কচোন সৰুতে গদ্য আৰু পদ্য যে পঢ়িছিলোঁ তোৰ মনত আছেনে পঢ়িছিলোঁ পদ্য আৰু গদ্যৰ মাজতে পৃথিৱীখন চলি থকা বুলি ভাবিছিলোঁ ডাঙৰ হোৱাৰ পিছত গম পালোঁ পদ্য আৰু গদ্যৰ উপৰিও আৰু এটা বস্তু পৃথিৱীত আছে সেইটো হ'ল মদ্য পদ্য গদ্য মদ্য সৰু ল'ৰা ছোৱালীৰ পৰা বুঢ়া বুঢ়ীলৈকে এনেকৈয়ে চলি আছে সংসাৰখন ও দাদা এটা সাংঘাতিক ঘটনা হৈছে দাউৰে দাউৰিকে কাপোৰযোৰ খালে খবৰটো দিব আহিছোঁ ও যোৱা ৰাতি মণ্ডল খুৰাৰ ঘৰত কোনোবা তিনিটাই মদ খাইছিহে তিনিজনে মদ খোৱা বুলি তুমি কেনেকৈ জানা কাইবা চানৰ লগত তিনিটা গিলাচো ধুইছো না আৰু এনে আন মস্ত ডাঙৰ বটল এটা ও খালত দলেছো মনমন থাক মালতীক ক'বলৈ দে কোৱা ও খুৰী এই খুৰা খুঁজছি ও কাৰ লগত খাইছি তাৰপিছত মণ্ডল খুৰাই কৈছে চুতীয়া মাষ্টৰ আৰু হেড মাষ্টৰৰ লগত মদ খাইছো সঁচা কথা কৈ দিছে মহন্ততে কি কোৱেহে বুলি ও খুৰীৰ গোটা মস্ত খং উঠছি খুৰী কৈছি হেডমাষ্টাৰে মদ নাখৈ ও কেনবাই মদ খাবা আছি তেতিয়া ময়ো ক'লোঁ আমাৰ মাষ্টৰ দাদাই মদ নাখৈ কি দুখত খাব হেডমাষ্টাৰে খালি খাবা পাৰে মই কিবা বেয়া কথা কৈছোঁ দাদা কি কোৱাহে ভাল কাম কৰিছা তুমি মনে খোলে তোমাৰ নিচিনা হ'ব লাগে থাংকু চামটো দাদা ও মই এতিয়া যাওঁ দক সোনকালতে আহিছোঁ যিহেতুকে দুখন মোৰ কাপোৰকে ধু দেখিছ মানুহৰ তোৰ ওপৰত কিমান বিশ্বাস এনেকৈ মানুহৰ বিশ্বাস ভংগ কৰে নেকি কি এমাই কাম গেলা গোটাই আধৰুৱা হৈছে মোৰ সেইগিলা ভাবিয়ে খং উঠি আছে কি কাম আধৰুৱা হ'লে তোৰ মোৰ জীৱনৰ চব কামেই আধৰুৱা হৈছে দাবে অ আয়োগ গঠন কৰিলোঁ সেয়েও আধৰুৱা হ'ল বিয়াখনো নহ'ল সেয়েও আধৰুৱা হ'ল কিতাপ এখন লিখিম বুলি মন মেলছিলোঁ সেইখনো আধাতেই ৰ'ল মুঠতে চব কামে মোৰ আধৰুৱা বেছি আধৰুৱা কৰিব নালাগে কাম গেলা পূৰা কৰিব লাগে এগিলা মনৰ কথা এমাই মন পুতি কাম কৰিব লাগিব মনটো চঞ্চল হৈছে আপি চাইৰে হয় দাউৰি ফুৰে
কমবাই খুটি পুটি দরক দিয়ে থবা লাগব গজমুড়ি তাইর কথা শুন হে মাই একবার আহ কোক যাবা এ একবার মন্ডল ঠের পর আহ বল আহ ও মাই সি নহরা মায়ে কি কৈছে জানে না কি কৈছি মোর কথা মস্ত খং উঠছে কি কৈছি নো ও আমার ঘরখানে তার আগতে ভাত ঘর আছিল ইটা গোটা আমাক পাহরি গেল সিনা মন্ডল খুড়াতে গেছি জানে না ফেগলা বস্তু হে নাই আমার ঘরখানে তাইর ভাত ঘর আছিল তাই আর বাবাক নিজে লথমে থইছি আমার মাইডিয়ারও চোর কাম করছিল রবসুন হেড ধরে পুলিশে চোরক জেলত ভরে থৈছিল হেগলাহান করলে মই বয়া নাপাও রব কিন্তু হরময় একবার হলো আমার টাকা হাতে যুক্তি আছিল নাছিল কখন আইভা লাগছিল তো না হে তা কি করা মন্ডল থেকে কেঙ্কে গেল হরি রুখান আছি গেছি হরি দি যাওয়া নাই তে কেঙ্কে গেছি চাকা দুটাই দি গেছি কি হস চাকায় স্কুটি রে ও ফৌকে গুছি গেছি কিবা মিঠে সিঠে নিছিল না নাই না নাই নেকি না নিছিয়ে আমি বলে হাবা সাবা দেয়া নাই মোট তাকেও যদি কাইন হাবা দুটা রসগোল্লা লই আইলা হল এই দুটা গুল্লা আনবেন আলগে রব হে আটা গুল্লা আর আটা সিংড়ে আনলে তাকে খালো ওই বাদ দিয়ে হেগলা খা ইটা আমি ভাত খাও জো জো রব মোর খাবা মনে যোৱা নাই মা কিয় মাই মোর ভোক সুখে লাগা নাই দেখুন ওয়াটা কথা কি করমায়া বলে মন্ডল কুড়াতে থাকব জুনি যতে থাকে তাতে থাকবো আমার কি হেগলা চিন্তা করার দরকার আমি ভাত খাও জো আ ভাত খাও আ আহে মাই ও বাই বহা বলে কয় খুড়ির দেখুন দেখা দেখিয়ে নাই আপে আই বো র কিবা কামত আছে হেন পাও মুখখান গতে ভাঙা পাছি আন করি থৈছি আমি আই বয়াই পাইছি আন পাও কি কয় তুই কোনো বুয়া বাবু আমি নমান অ টাইমত আহান হল না একো অ টাইমত আহা নাই আমি কোন কিতে বাই ভাত খাইছো এই ঠান্ডা দিনত দীপরাতে হাজ লাগে আর মন্ডল আহার সনকালতে ভাত খায় ও বাই বেজার পালা নেকি হা আজি আমি ভাতে হনাই হা কিয়া ভাতে হনাই দা হা দিন তু কি বললা আগা বেলাটো মালিকৰ লগত কাইজা কৰলো কার লগত মন্ডল খুড়ার কথা কৈছিয়া কিহৰ কাইজা টাউনতে মামাৰ ঘৰ ও মামা জ্বৰ হস্পিটেলতে থবা লগা হৈছে হা বাই খবৰটো বাই বয়া লাগিল না সন্ধ্যাতে গেলো বৰৰ পৰা আহিলো কিনো কম বাই ও ৰাতি চাৰিটাত নহওঁতে মদৰ আড্ডা পাতছি এতে জান না খাইছি কহ অ হা সুধতে কয় ও হেডমাষ্টৰ আৰু চুতীয়া মাষ্টৰৰ লগত খাইছি হেডমাষ্টৰে খাবা এছি হে চুতীয়া মাষ্টৰে নাখয় বুলি জানো ৰবা ববি কালি কিন্তু দু কামটো কৰিবও পাৰে জানো না নহয় হা বেছি বেছি সুধতে কলাক তো তালুকদাৰ কেৰাণী আৰু এ ৰংঘন মাষ্টৰৰ লগত খাইছি চচোন হেগলা মানুহৰ লগত জীৱনত আমাৰ সম্পৰ্ক নাই হেগলা মানুহ কানি অ ঘৰ হৈছি তাকে লৈ খাইছা সেইটো কতে অ সংগৰি গুচি গৈছি যা মই কিবা খাতিৰ কৈছো না অ বাই চাখ ৰীতা চাখ মই অলপ আহোঁ দা পাকঘৰৰ পৰা চাহা বহুত দিনৰ পৰা ফূৰ্তি এটা কৰিম কৰিম বুলি ভাবি আছিলোঁ ফূৰ্তি কৰিলোঁ মানে এনজয়টো হ'ল লগত মন এটাও থাকিল এতিয়া আপুনি মোক দোষ দি আছে কিয় ছাৰ নহয় নহয় চুতীয়া আপুনি যদি দুষ্টিক ছাপৰ্ট নকৰিলেহেঁতেন মইতো কেতিয়াও ছাপৰ্ট নকৰোঁ চাওকচোন সুখীয়নী কিমান সহজ সৰল মানুহ আমাৰ দুয়োজনৰ নাম দুষ্টিয়ে কোৱাৰ পাছতো তেখেতে বিশ্বাস কৰা নাই তেখেতে ন দি কৈছে যে আমাৰ কাম সেয়া নহয় ভালে হৈছে আমি ছেভ হৈ গ'লোঁ নহয় নহয় মানুহৰ বিশ্বাসক ধ্বংস কৰিব নাপায় মনটো বৰ বেয়া লাগি আছে সি অ ছাৰ এইবিলাক কথা বাদ দিয়ে এই বান্দৰে ঘাঁহ খজুৱাই বহল কৰাৰ দৰে এইবোৰ কথা কৈ থাকিলে একো লাভ নাই নহয় নহয় এইবোৰ কথা বাদ দিয়ক যোৱাকালি ৰাতি কথাবিলাক পষ্টমৰ্টেম কৰিবলৈ বাদ দিয়ক মনটো বৰ দুখী দুখী লাগি আছে হেৰি কৰোঁ নহ'লে সুখনি তাৰ পৰা আহোঁগৈ বোলো কি কথা কৈছে ছাৰ মই গৈ তালে নহয় মই কিন্তু যাম চুতীয়া মই সঁচা কথাটো কৈ আহিম নহ'লে বৰ দুখী দুখী ভাৱটো থাকি যাব আহোঁ দিয়ক হেৰি মহন্ত ডাঙৰীয়া কি হৈছে
কবি কবি ৰব মুখেৰে কবি ওলাই গৈছে মই কি কবি মুখেৰে ওলাইছে ৰবহে কৈ আছো জুলি গৈছে বুঝিছেনে এই পোৱাৰ কবিটো ৰাতিটোৰ ভিতৰতে ইনজেকচন মাৰি যে এক কেজি কৰে ঐ কবি খাই এই অৱস্থা হয় অ সেইকাৰণে বমি হয় বুলি পানী বটল হাতত লৈ ফুৰিছে কিনিছোহে পিছে কলে যায় এই ল'ৰাটো আলাই ঠানি চাই থাকিব নোৱাৰো নহয় সেইকাৰণে ওলৌ টলকৈ ঘূৰি বাবাৰ কাৰণে লায়েকৰ ছোৱালী এজনী বিচাৰি ফুৰিছোঁ হ'ল ভাল আৰু আপুনি ছোৱালী বিচাৰি পালেও আপোনাৰ ল'ৰাই বিয়া নকৰায় কিয় বা ক'লে আপোনাৰ ল'ৰাই হৰমায়েক পাহৰিব পৰা নাই অঁ যোৱাকালি বহুত কথাই বলকি পেলালে হৰমায়ে চোন বিয়া হৈ গৈছে তাতে কি হ'ল আপোনাৰ ল'ৰাই হৰমায়েক পাহৰিব পৰা নাই প্ৰেম শব্দটো অলপ বেলেগ বুজিছেনে সেইকাৰণে আমাৰ মৰমৰ ভূপেন দাই গাইছিল জয় বা পৰাজয় সময় অসময় কপালত জিলিকাই প্ৰেম নাহে প্ৰেমে সময়ো নুবুজে বয়স যে আৰু নুবুজে কিবা বুজিলেনে নাই বুজা চাগে আহোঁ দিয়ক জয় বা পৰাজয় সময় অসময় কপালত জিলিকাই হা কি কয়হে সঁচা কথা ক'লো আমাৰ বৰলাৰ হেডছাৰে ইয়াত খানা খাইছে তিনিও বহি মদ খাইছে ৰংহেন মাষ্টৰ আৰু সেই তালুকদাৰ কেৰাণী হতি চব মনে সঁচা কাহিনী বৰলা আৰু হেডছাৰে ইয়াত খাইছে সেইটোৱে খাটাং তেতিয়াহ'লে মোক মিছা কথা কিয় ক'লাগে থাকি বাজ গোটেইবোৰ আচল কথাটো আপোনাক নক'লে বেয়া হ'ব বুলিহে ক'লো অ বৌক এটা সৰু কোঠা মোক ভাড়ালৈ দিব নেকি কিয় মই অকলে থাকিম হৰমায়াই ল'লাক নহয় ৰুমটো কোনদিনা ল'লে এটা কাম কৰক নহ'লে কেঞ্চেল কৰি দিয়ক মোকেই দিয়ক ভাড়াটো অলপ কম ল'ব আৰু ভাড়া পিছৰ কথা হ'ব ৰ'ব কথা দিটো এতিয়া জিভা ঘূৰাব পাৰবা নাই আপুনি কিয় একলে থাকে হে একেলগে থাকিলে এদিন কাজিয়া লাগিব আচলতে মই ঘৰ সলাব বিচৰা নাই মানে বৰলাহঁতৰ পৰা ফালৰি কাটি থাকিব বিচাৰিছোঁ কি কৰিব বৌ পাৰবা নাই দিয়ক আপুনি ক'ৰবাত বেলেগতে ঘৰ চাওক মুঠে নাখায় হা ও আপিস না আৰু তিৰিটো থাকাওতে দুই একদিন মাজে মাজে খাইছিল ক'ত তিৰি আৰু আপি হে আকবাৰ ক'বাৰ পেৰে তিৰি এটা আহি মাষ্টৰ বাবাৰ তিৰি বুলি কৈ ও গতাই আহি ঘৰ সোমাই গৈছিল ও লগত এটা চলিও আছিল সেইখিনি ভুল নকৰিলি হৰমায়ে মাষ্টাৰ দাদাৰ লগত বিয়া হ'লা কৈ আৰু চলিটোৱে মাষ্টাৰ দাদাৰ দেউতা বুলিও মাতিছিল অ হাও কি কথা কৱে হে একলা কথা তই নাজনা কানা অবাক গেলি নাজনো মস্তো আকাৰ গেছিল দেখোন না একেটা দিন মই হোষ্টেলত আছিলো না ইটা তিৰিটো কক গেল গেল মৰদাক এৰি কক গেল বাবাক তিৰি নাছিলে সেইটো কবাৰ পাগলা তিৰি আছিল ও তিৰি তোৰ গিৰাক তোৰ মুখখান মাষ্টৰ বাবাৰ দৰে আঁকে সেই কোনদাৰে আহিছে অ বুঢ়াই সেই দৰে ইটাক গেলি বিয়া কৰা নাই কথাগিলা ইতে ফেচলা হ'ব লাগিব তুমি মোৰ কথাবিলাক বিশ্বাস কৰিছা নাই কিয় নকৰিম এ ঠিক আছে ধন্যবাদ এই হৰমায়া কিন্তু অবিশ্বাসী আপনাক যদি তাই ইমানে ভাল পাইছিল আপনার কথাগুলা চালি জারি চাবা লাগছিল তাই এগুলা আপনি ভাল পাওয়ার যোগ্য রে নয় আপনি আর হেতুর নামতে পাগলা উঠি মরে না না কথা নকবয়ে সঁচা কথা কৈছো